অসমৰ হস্ততাঁত প্রকল্প উজ্জ্বল আবাহন মুকলি করলে কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলিয়ে এশরও অধিক হস্ততাঁত শিপিনীক দিয়া হব প্রশিক্ষণ স্বাধীনতার অমৃত মহোৎসবর সামঞ্জস্যপূর্ণ এই প্রকল্প ONGCয়ে সমর্থন আগবাইছে এই প্রকল্প স্বাধীনতার 75 বর্ষ পূর্তিত পেট্রোলিয়াম মন্ত্রণালয়ে PSUA লৈছে 75টা প্রকল্প ইয়ারে 15টা প্রকল্পর সমর্থন ONGCর 15 আগস্টর পূর্বে কার্যকরী হব 28টা প্রকল্প আর এই প্রকল্প স্থানীয় শিল্পীক লাভান্বিত করব বলে মন্তব্য রামেশ্বর তেলির ইয়াত আমি এৰি আৰু মুগা কটন আৰু ৰেশমি সূতাৰ কাম কৰি আছোঁ আৰু ইয়াৰ জৰিয়তে আমি আমাৰ যিখিনি লোকেল উইভাৰ্ছ আছে তেওঁলোকক আমি এটা ইনকাম জেনেৰেট কৰাৰ ৰাস্তা আমি দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু এইটো ONGC ফাউণ্ডেশ্যনৰ জৰিয়তে আমি অহা 90 দিনত আমি আমাৰ ট্ৰেইনিং দি আমি তেওঁলোকক বিভিন্ন ধৰণে প্ৰশিক্ষণ দি আমি তেওঁলোকক এটা ষ্টেজলৈ লৈ যাব খুজিছোঁ আহক আমি এতিয়া কি কৰিছোঁ আপোনালোকক অলপমান দেখাব আৰু অসমৰ হস্ততাঁত শিপিনীসকলৰ বাবে এক সুখবৰ পুনৰবাৰ জনাইছোঁ অসমৰ হস্ততাঁত প্ৰকল্প উজ্জ্বল আবাহন মুকলি কৰা হৈছে মুকলি কৰিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলিয়ে এশৰো অধিক হস্ততাঁত শিপিনীক দিয়া হ'ব এতিয়া প্ৰশিক্ষণ স্বাধীনতাৰ অমৃত মহোৎসৱৰ সামঞ্জস্যপূৰ্ণ এই প্ৰকল্প আৰু ONGCয়ে সমৰ্থন আগবঢ়াইছে এই প্ৰকল্পত স্বাধীনতাৰ 75 বছৰ বৰ্ষ পূৰ্তিত এয়া পেট্ৰলিয়াম মন্ত্ৰণালয়ে PSUA লৈছে 75টা প্ৰকল্প ইয়াৰে 15টা প্ৰকল্পৰ সমৰ্থন ONGCৰ 15 আগষ্টৰ পূৰ্বে কাৰ্যকৰী হ'ব 28টা প্ৰকল্প আৰু এই প্ৰকল্পই স্থানীয় শিল্পীক লাভান্বিত কৰিব বুলি মন্তব্য কৰে মন্ত্ৰী ৰামেশ্বৰ তেলিয়ে আজ হম লোক ইয়াতে শিৱসাগৰ মে ভেটাপাৰ মে হে জহা পে এক হেণ্ডলুম চেণ্টাৰ গ্ৰুম হ' ৰা হে পহলা ONGC কা এক CSR প্ৰজেক্ট ONGC ফাউণ্ডেশ্যন কে থ্ৰু লিয়া গয়া হে ये आज़ादी के अमृत महोत्सव के अवसर पे लिया गया है ये प्रोजेक्ट काफ़ी इम्पैक्टफुल होने जा रहा है क्योंकि एक बार मैं रिक्वेस्ट करता हूँ मैडम से कि आपका जो पूरा प्रोसेस है इसको हम लोग एक बार समझा के दिखा दें प्रियम हजारिका